তই কোৱাৰ নিচিনাকৈ মই বাৰু বেদক ক্ষমা কৰি দিলোৱেই কিন্তু পুতুল সিটো মোক কেতিয়াও ক্ষমা নকৰে মোৰ একমাত্ৰ বন্ধু বুলিবলৈ সিয়েতো আছিল মোৰ যি হৈছে আজি তোৰ বাবেই হৈছে আচলতে তই এজনী অমংগলীয়া মানুহ ডাইনী হয় তই ডাইনী এটা হত্যাকাণ্ড হৈছে তাত তই সহযোগ কৰি আছ সিহঁতিটো ফচিবই লগত তও ফচিবি পুৱতি তৰা উপভোগ কৰক আজি নিশা ৯ বজাত।